এসপ্তাহজোৰা বানৰ তাণ্ডৱ লীলাৰ পাছত হাইলাকান্দিৰ চাৰিওফালে এতিয়া অবৰ্ণনীয় পৰিস্থিতি। সংহাৰী বানত হাজাৰ হাজাৰ লোকে হেৰুৱাব লগা হ'ল হেঁপাহৰ ঘৰখন। ঘৰ দুৱাৰী নহয়, চাওক বাঢ়নী পানীয়ে কিদৰে খহাই নিছে গড়কাপ্তানী পথু। কাটাখালৰ মথাউৰি ছিগাৰ ফলত বানে সংহাৰী ৰূপ লৈছিল হাইলাকান্দিৰ মোহনপুৰ গাঁৱত। বান বিধ্বস্ত হাইলাকান্দিত বৰ্ণাঢ্যৰ প্ৰতিবাদ। ছিগা মথাউৰি নিৰ্মাণৰ দাবীত এককাল পানীত নামি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে মোহনপুৰ গাঁৱৰ এইসকল ক্ষুব্ধ বৰ্ণাঢ্যই। মথাউৰি নিৰ্মাণ নহ'লে আগন্তুক নিৰ্বাচন বৰ্জনৰ হুংকাৰ প্ৰতিবাদকাৰীৰ। এই দৃশ্য হুজাইৰ কেন্দুগুৰিৰ। পদপথৰ ওপৰতে এটা জৰাজীৰ্ণ টিঙৰ চালিত দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে এইটো পৰিয়ালে। কপিলী নৈৰ বাঢ়নী পানীয়ে উটুৱাই নিলে দুৰ্ভগীয়া পৰিয়ালটোৰ বাসগৃহৰ লগতে বহু মূল্যৱান সা সম্পত্তি। ঘৰ বাৰী ঘৰ ভাঙি লৈ গ'ল বানপানীয়ে। হৈছে কৰি নাই, কেনেকৈ বনাম? ৰাস্তাৰ ওপৰত মানে যেনে তেনে আৰু এটা দুচালি ঘৰ বনাই পেলাই আছোঁ আৰু একচালি। ঠাইৰ অভাৱত এনেদৰে বাহিৰত পৰি ৰৈছে বাচন বৰ্তন। বানত সৰ্বশান্ত হোৱা কেন্দুগুৰিৰ কেইবাটাও পৰিয়ালে এতিয়া পথৰ ওপৰতে অনাহাৰে অনিদ্ৰাৰে জীৱন কটাবলগীয়া হৈছে। এই খালী এটা ঘৰে বুলি ভঙা নাই, আৰু বহুত তেনেকুৱা ঘৰ ভঙা আছে। তেওঁলোকে ৰাস্তাত সৰু মৰু এটা প্ৰজা বনাই তাতে থাকে, তাতে খায়, তেওঁলোকে তাতে শুয়ে, ইয়াতে বনাই পেলাই খাই আছে। হুজাই টাউনৰ সৈতে এই পৰ্যন্ত যোগাযোগ বিচ্ছিন্ন হৈ আছে কেন্দুগুৰি অঞ্চলৰ। ইপিনে এইসকল বৰ্ণাঢ্যক এমুঠিকৈ চিৰা দিয়ে দায়িত্ব সামৰিলে জিলা প্ৰশাসনে। যিটো বিধৰগিৰি বানপানী হৈ গ'ল, ৰাইজক কিবা ৰেচন দিব লাগিছিল, ৰেচন দিয়া নাই। তেওঁলোকে মাত্ৰ এমুঠি এমুঠি চিৰা দিছে, 100 গ্ৰামকৈ ঘি থৈ আধা কেজি কৈছে, তেনেকৈ তাত সামৰি মাৰিছে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী আৰু হুজাইৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট।